বিজেপিৰ আঞ্চলিক দল নিশেষ অভিযানে লৈছে তীব্র গতি। বিপিএফৰ পাছত এইবাৰ বিজেপিৰ টার্গেট ইউপিপিএল। বিশ্বজিৎ দৈমাৰীক সন্মুখত লৈ বিজেপিৰ বিটিআর দখল অভিযান। বিজেপিৰ আঞ্চলিক দল নিশেষ অভিযানে ক্রমাৎ তীব্র গতি লৈছে। সমগ্র দেশজুৰি এটাৰ পাছত আন এটা আঞ্চলিক দলক নিশেষ নাইবা নিশকতীয়া কৰাৰ পাছত বিজেপিৰ শেহতীয়া লক্ষ্য বিটিআরৰ আঞ্চলিক ৰাজনৈতিক দল ইউপিপিএল। শেহতীয়া নিৰ্বাচনত বিজেপিৰ সহযোগত বিটিচি গঠন কৰা প্ৰমোদ বড়ো নেতৃত্বাধীন দলটোলৈ এইবাৰ নামি আহিছে প্ৰবল প্ৰত্যাহ্বান। এফালে বিটিআর চুক্তি ৰূপায়ণৰ অত্যন্ত লেহেমীয়া গতি, আনফালে বিজেপিৰ ক্ৰমাৎ গা এৰা দিয়া মনোভাৱ। এনে পৰিস্থিতিত 2025ত অনুষ্ঠিত হ'বলগীয়া বিটিআরৰ নিৰ্বাচন ইউপিপিএলৰ বাবে মুঠেও সহজ সাধ্য নহ'ব। তাৰ মাজতে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ৰচনা কৰা এক পৰিকল্পনাই ইউপিপিএলৰ ভৱিষ্যতক লৈ প্ৰশ্নচিহ্নৰ অৱতাৰণা কৰিছে। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ইতিমধ্যে ঘোষণা কৰিছে যে বিটিআরত বিজেপিয়ে অকলে নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিব। এই ঘোষণাৰ আঁৰত আছে মুখ্যমন্ত্ৰীৰ এক বিশেষ পৰিকল্পনা। এই পৰিকল্পনা অনুসৰি কাৰ্বি আৰু ডিমা হাছাও স্বায়ত্তশাসিত পৰিষদৰ দৰেই মুখ্যমন্ত্ৰীয়ে বিটিচিৰ মুখ্য কাৰ্যবাহীৰ পদতো নিজৰ মানুহক সংস্থাপিত কৰিব বিচাৰিছে। এই নিজৰ মানুহজন হ'ল বৰ্তমান অসম বিধানসভাৰ অধ্যক্ষ বিশ্বজিৎ দৈমাৰী, যাৰ বাবে আগন্তুক মন্ত্ৰীসভাত অন্তৰ্ভুক্ত কৰি বিশ্বজিৎ দৈমাৰীক বিটিআৰত অধিক সক্ৰিয় কৰি তোলাৰ ৰূপৰেখাও সাজু কৰা হৈছে। যদিহে বিজেপিয়ে বড়োৰ লগতে অনাবৰুৰ সমৰ্থনেৰে একক বৃহৎ দল হিচাপে বিজয়ী হ'ব পাৰে, তেনেহলে কোনোপধ্যে মুখ্য কাৰ্যবাহী সদস্যৰ আসনখন আন দলক এৰি নিদিয়ে। আন দলৰ পৰা সমৰ্থন ল'লেও মুখ্য কাৰ্যবাহী সদস্য আসনখন বিজেপিয়ে হাততে ৰাখিব। এইদৰেই এতিয়া বিটিআৰৰ ৰাজনীতিত হাগ্ৰামা মহিলাৰীৰ দশাই হ'বলৈ গৈ আছে প্ৰমোদ বড়োৰ। হাগ্ৰামা মহিলাৰীৰ হাতত ধৰিয়েই বিটিএডিৰ ৰাজনীতিত প্ৰৱেশ কৰিছিল বিজেপি দলে। তাৰ পাছত হাগ্ৰামা মহিলাৰীক একাষৰীয়া কৰি প্ৰমোদ বড়োৰ সৈতে বিটিআৰৰ ক্ষমতাৰ অংশীদাৰ হয় বিজেপি দল। এইবাৰ বিপিএফ নাইবা ইউপিপিএল দুয়োটা দলকেই ক্ষমতাৰ পৰা বাহিৰ কৰি নিজাকৈ বিটিআৰ দখল কৰিব বিচাৰিছে বিজেপিয়ে, যাৰ বাবে এতিয়া শাসনত থকা ইউপিপিএলৰ বাবে সমাগত সময়ছোৱা হৈ পৰিছে অধিক প্ৰত্যাহ্বানজনক। এই প্ৰত্যাহ্বান প্ৰমোদ বড়োৱে অতিক্ৰম কৰিব পাৰিবনে? হাগ্ৰামা মহিলাৰীৰ পুনৰ উত্থান সম্ভৱ হ'বনে নে বিজেপিৰ আগ্ৰাসনে সমাগত নিৰ্বাচনত পূৰ্ণ ৰূপ পাব, তাক লৈ বিটিআৰত এতিয়াৰে পৰাই ৰাজনৈতিক উত্তেজনা আৰম্ভ হৈছে। নিউজ ডেস্ক ৰিপৰ্ট, দি ক্ৰছ কাৰেণ্ট।